গোলাঘাটৰ ডায়েৰী আৰম্ভ কৰিলোঁ জাতীয় বিদ্যালয়ৰ পৰা। শিশুবোৰৰ সৈতে 45 মিনিট সময় কেনেকৈনো পাৰ হ'ল গমেই নাপাওঁ। লাহে লাহে সেই ৰৈ থকা ছাত্ৰ ছাত্ৰী বন্ধুবোৰৰ সৈতে মত বিনিময় কৰিলোঁ, ছবিৰ কথা পাতিলোঁ, জীৱনৰ কথা পাতিলোঁ, অকণমান ৰং ধেমালি কৰিলোঁ। শেষত যোৰহাটৰ ডায়েৰী সামৰি ততাতৈয়াকৈ ডিব্ৰুগড়লৈ আহিলোঁ। আহি আছে 4 নম্বৰ বন্ধু।